নমস্কার নিউজ ইনসাইড আসাম ইউটিউব চেনেলটোৰ সমুদৰ্শকসকলক আমাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি হৈছে 8 জুন আৰু আজি আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব লগতে আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি আমাৰ ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজি আমাৰ প্ৰথম খবৰটি এটা জানিবলগীয়া খবৰ এটা বিগ ব্ৰেকিং নিউজ বিজনীবাসীৰ বাবে এই মুহূৰ্তত বিদ্যুৎ বিভাগৰ ফালৰ পৰা আহি পৰিছে এটা ডাঙৰ খবৰ এটা জানিবলগীয়া খবৰ আজিৰ দিনটোত আপোনালোকৰ কোন কোন অঞ্চলত বিদ্যুৎ সংযোগ নাথাকিব সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টিৰ জৰিয়তে বিজনীবাসীৰ বাবে এই মুহূৰ্তত জনাইছোঁ এটা অতিকৈ ডাঙৰ খবৰ 8 জুনত অৰ্থাৎ আজিৰ দিনটোতেই বিজনীৰ বহুকেইটাৰ অঞ্চলত নাথাকে বিদ্যুৎ 4 ঘণ্টাৰ বাবে বিদ্যুৎ কৰ্তন কৰাৰ জাননী প্ৰদান কৰিছে এই মুহূৰ্তত বিদ্যুৎ বিভাগৰ ফালৰ পৰা পুৱা 5 বজাৰ পৰা 9 বজালৈকে নাথাকিব বিদ্যুতৰ ব্যৱস্থা বিজনীবাসীৰ কোন কোন অঞ্চলত নাথাকে আমি এটা এটা অঞ্চলকৈ এখন এখন অঞ্চলকৈ সম্পূৰ্ণ সবিশেষ জনাবলৈ চেষ্টা কৰিম কোন কোন অঞ্চলত নাথাকে বিদ্যুৎ সম্পূৰ্ণ সবিশেষ জানি লওক বিজনীৰ মহকুমাৰ এলেকাৰ বিজনী টাউন উলুবাৰী পানবাৰী আৰু বিষ্ণুপুৰতো নাথাকে বিদ্যুতৰ সংযোগ 4 ঘণ্টাৰ বাবে কৰ্তন কৰা হ'ব এইসমূহ অঞ্চলত বিদ্যুৎ গেৰুকাবাৰী তাৰপিছত গৰৈমাৰী আৰু পচলাবাৰী এইসমূহ অঞ্চলতো নাথাকে বিদ্যুতৰ সংযোগ সোপাইঝাৰ আৰু কলয়ামলয়া এই অঞ্চলতো নাথাকে বিদ্যুতৰ সংযোগ আৰু লগতে আমগুৰি আৰু কাৱাটিকা এলেকাতো নাথাকে বিদ্যুৎ অৰ্থাৎ এইকেইটা এলেকাত কৰ্তন কৰা হ'ব বিদ্যুতৰ সংযোগ এই মুহূৰ্তত জনালোঁ বিজনীবাসীৰ বাবে এটা অতিকৈ জানিবলগীয়া এটা জৰুৰী খবৰ এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী জানিবলগীয়া খবৰ এটা ভাল খবৰ আপোনাৰ হাতত মাত্ৰ 48 ঘণ্টা আছে কাৰণ 10 তাৰিখে পুৱাই লাখ লাখ লোকৰ একাউণ্টত সোমাই পৰিব 10 লাখকৈ টকা ক্ষমা কৰিব 10 লাখকৈ টকা নহয় 10 তাৰিখে সোমাব লাখ লাখ লোকৰ একাউণ্টত চৰকাৰী ধন 10 তাৰিখে লাখ লাখ লোকৰ একাউণ্টত সোমাব চৰকাৰী ধন কোনে কোনে লাভ কৰিব এই ধনৰাশি সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টিৰ জৰিয়তে অৰুণোদয় আঁচনিৰ লাখ লাখ হিতাধিকাৰীৰ একাউণ্টত জমা হ'ব 1250 টকাকৈ অৰ্থাৎ 1250 টকাকৈ লাভ কৰিব অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলে আৰু লগতে বৃদ্ধ পেঞ্চন আঁচনিৰো ধন সোমাব একাউণ্টত বিধৱা পেঞ্চন আঁচনিৰো ধন জমা হ'ব 10 তাৰিখেই একাউণ্টত ইতিমধ্যে সকলোৱে গম পায় যে প্ৰতিমাহৰ 10 তাৰিখে হিতাধিকাৰীৰ একাউণ্টত ধন সোমোৱাটো নিশ্চিত কৰিছে চৰকাৰে 10 তাৰিখে লাখ লাখ লোকৰ একাউণ্টত সোমাই পৰিব চৰকাৰী ধন কোনে কোনে লাভ কৰিব এই চৰকাৰী ধন আমি এটা এটাকৈ সম্পূৰ্ণ সবিশেষ জনালোঁ এই ভিডিঅ'টিৰ জৰিয়তে আজি আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ এটা ভয়ংকৰ খবৰ চুলতানৰ ঘৰত ক'ৰ পৰা আহিল 50 লাখকৈ টকা টকা গণি গণি ভাগৰি পৰিছে আৰক্ষী হয় আপুনি একেবাৰে ঠিকেই শুনিছে ৰাজ্যত পুনৰ আৰক্ষীৰ জালত 2 অনলাইন প্ৰৱঞ্চক গ্ৰেপ্তাৰ কৰা প্ৰৱঞ্চক 2টা চুলতান আহমেদ চৌধুৰী আৰু মুস্তাকিন আহমেদ লস্কৰ বুলি জানিব পৰা গৈছে 2 প্ৰৱঞ্চকৰ ঘৰৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে 50 লাখ টকা দীৰ্ঘদিন ধৰি চলাই আছিলে অনলাইন জুৱা এই প্ৰৱঞ্চককেইটাই বহুদিন ধৰি চলাই আছিলে অনলাইন জুৱা ডিজিটেল কাৰেঞ্চিৰ এটা ভুৱা এপৰ জৰিয়তে পাতিছিল প্ৰৱঞ্চনাৰ জাল বিনিয়োগত অধিক লাভৰ প্ৰলোভন দেখুৱাই লুটিছিল লাখ লাখ টকা যে বিনিয়োগত অধিক লাভৰ লোভ দেখুৱাই লুটিছিলে লাখ লাখকৈ টকা ঘটনা সন্দৰ্ভত তদন্ত কৰিছে বৰ্তমান আৰক্ষীয়ে পথাৰকান্তি আৰক্ষীয়ে এই ঘটনা সন্দৰ্ভত বৰ্তমান তদন্ত অব্যাহত ৰাখিছে আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ আপুনি বেংকৰ পৰা টকা উঠাবলৈ যায় নেকি যদি বেংকৰ পৰা টকা উঠাবলৈ যায় তেন্তে আপুনি হৈ পৰক এতিয়াৰে পৰা সাৱধান কিয়নো এই মুহূৰ্তত জনাইছোঁ এটা চাঞ্চল্যকৰ খবৰ এটা ভয়ংকৰ খবৰ
আব্বাস আলী নামৰ এজন যুৱকৰ পৰা দুৰ্বৃত্তই লুটি নিলে আৰু হৈ লাখকৈ টকা। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, ৰখাব নোৱাৰিলে আব্বাস আলীৰ ধন। কোনো দুৰ্বৃত্তই লুটি লৈ গ'ল আঢ়ৈ লাখকৈ টকা আব্বাস আলী নামৰ এজন যুৱকৰ পৰা। বেংকৰ পৰা উলিয়াই আনি থাকোঁতেই দুৰ্বৃত্তই লুটি নিলে আঢ়ৈ লাখকৈ টকা। দুই দুৰ্বৃত্তই আব্বাস আলীৰ পৰা লুটি লৈ গ'ল এনে বৃহৎ ধনৰাশি। মঙলদৈৰ HDFC বেংকৰ পৰা আব্বাস আলীয়ে উলিয়াই আনিছিল টকাখিনি। ইয়াৰ পিছতেই দুৰ্বৃত্তই আজব কৌশলেৰে লুটি নিলে টকাখিনি। টকা হেৰুৱাই এতিয়া কান্দোনত ভাঙি পৰিছে আব্বাস আলী। মঙলদৈ চহৰৰ মাজমজিয়াতেই দিন দুপৰতেই সংঘটিত হৈছে এই চাঞ্চল্যকৰ এই ভয়ংকৰ ঘটনাটো। ঘটনাস্থলীৰ বৰ্তমান উপস্থিত হৈছে মঙলদৈ আৰক্ষী। দুৰ্বৃত্তক বিচাৰি আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্তৰ। বিজনীবাসীৰ বাবে এই মুহূৰ্তত জনাইছোঁ এটা অতিকৈ ডাঙৰ খবৰ। 8 জুনত অৰ্থাৎ আজিৰ দিনটোতেই বিজনীৰ বহুকেইটাৰ অঞ্চলত নাথাকে বিদ্যুৎ। 4 ঘণ্টাৰ বাবে বিদ্যুৎ কৰ্তন কৰাৰ জাননী প্ৰদান কৰিছে এই মুহূৰ্তত বিদ্যুৎ বিভাগৰ ফালৰ পৰা। পুৱা 5 বজাৰ পৰা 9 বজালৈকে নাথাকিব বিদ্যুতৰ ব্যৱস্থা। বিজনীবাসীৰ কোন কোন অঞ্চলত নাথাকে আমি এটা এটা অঞ্চলকৈ এখন এখন অঞ্চলকৈ সম্পূৰ্ণ সবিশেষ জনাবলৈ চেষ্টা কৰিম। কোন কোন অঞ্চলত নাথাকে বিদ্যুৎ সম্পূৰ্ণ সবিশেষ জানি লওক। বিজনীৰ মহকুমাৰ এলেকাৰ বিজনী টাউন, উলুবাৰী, পানবাৰী আৰু বিষ্ণুপুৰতো নাথাকে বিদ্যুতৰ সংযোগ। 4 ঘণ্টাৰ বাবে কৰ্তন কৰা হ'ব এইসমূহ অঞ্চলত বিদ্যুৎ। গেৰুকাবাৰী, তাৰপিছত গৰৈমাৰী আৰু পচলাবাৰী এইসমূহ অঞ্চলতো নাথাকে বিদ্যুতৰ সংযোগ। সোপাইঝাৰ আৰু কলয়ামলয়া এই অঞ্চলতো নাথাকে বিদ্যুতৰ সংযোগ। আৰু লগতে আমগুৰি আৰু কাৱাটিকা এলেকাতো নাথাকে বিদ্যুৎ, অৰ্থাৎ এইকেইটা এলেকাত কৰ্তন কৰা হ'ব বিদ্যুতৰ সংযোগ। এই মুহূৰ্তত জনালোঁ বিজনীবাসীৰ বাবে এটা অতিকৈ জানিবলগীয়া এটা জৰুৰী খবৰ। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী জানিবলগীয়া খবৰ, এটা ভাল খবৰ। আপোনাৰ হাতত মাত্ৰ 48 ঘণ্টা আছে, কাৰণ 10 তাৰিখে পুৱাই লাখ লাখ লোকৰ একাউণ্টত সোমাই পৰিব 10 লাখকৈ টকা। ক্ষমা কৰিব, 10 লাখকৈ টকা নহয়, 10 তাৰিখে সোমাব লাখ লাখ লোকৰ একাউণ্টত চৰকাৰী ধন। 10 তাৰিখে লাখ লাখ লোকৰ একাউণ্টত সোমাব চৰকাৰী ধন। কোনে কোনে লাভ কৰিব এই ধনৰাশি সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টিৰ জৰিয়তে। অৰুণোদয় আঁচনিৰ লাখ লাখ হিতাধিকাৰীৰ একাউণ্টত জমা হ'ব 1250 টকাকৈ, অৰ্থাৎ 1250 টকাকৈ লাভ কৰিব অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলে। আৰু লগতে বৃদ্ধ পেঞ্চন আঁচনিৰো ধন সোমাব একাউণ্টত। বিধৱা পেঞ্চন আঁচনিৰো ধন জমা হ'ব 10 তাৰিখেই একাউণ্টত।